হেই গাইজ, ৱেলকাম বেক টু মাই চেনেল। চ' অসমৰ যি শিক্ষক নিযুক্তি প্ৰক্ৰিয়া চলি আছে, এল পি অ' পি টেটৰ বাবে ইতিমধ্যে ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্ট আৰু ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্ট দুয়োটাই ওলাইছে। চ' মই আজি আপোনালোকৰ লগত কাট অফৰ এটা সমীক্ষা দিম, গোৱালপাৰা জিলাৰ কাট অফ এনালাইচিছ এটা দিম। চ' আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে। বহুতে মোক কমেণ্ট কৰি আছে যে গোৱালপাৰা ডিষ্ট্ৰিক্টৰ কাট অফ এনালাইচিছটো লাগে। চ' ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ, বাকীবোৰ ডিষ্ট্ৰিক্টো মই দিম, লাহে লাহে দি দিম আৰু, ঠিক আছে? আৰু যদি আপোনালোকে মোৰ চেনেলটোলৈ নতুন আহিছে দেন ছাবস্ক্রাইব কৰি দিব। চ' অ' বি চিৰ পোষ্ট আছিলে গোৱালপাৰা ডিষ্ট্ৰিক্টত 130, ঠিক আছে? 130টা পোষ্ট পদ পদ আছিলে অ' বি চিৰ। চ' ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্টত অ' বি চিৰ কাট অফ আছিলে 210.400, ঠিক আছে? চ' ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্টত আহিলে 206.917। চ' দেখা গ'ল যে ইয়াত ভালেখিনি কমিছে কাট অফ, ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্টতকৈ ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্টত ভালেখিনি কমিছে। চ' কিমান কমিছে? ইয়াত কমিছে 3.483, ডিফাৰেঞ্চ 3.483 কমিছে, ঠিক আছে? চ' এক্সপেক্টেড কাট অফ এটা দি দিছোঁ মই থাৰ্ড প্ৰভিজনেল মেৰিট লিষ্টত, এক্সপেক্টেড 203ৰ আশে পাশে আপোনালোকৰ আহি যাব পাৰে। আৰু আনডিজাৰ্ভৰ ক্ষেত্ৰত 15টা পোষ্ট আছিলে। চ' 15টা পোষ্টৰ ভিতৰত ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্টত আহিছিলে 222.400, তো ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্টত আহিলে 221.833। চ' ইয়াৰ ডিফাৰেঞ্চ হ'ল 0.567। চ' এক্সপেক্টেড কাট অফ মই এটা দি দিছোঁ 221। ইয়াত বেছি এটা ডিফাৰেঞ্চ নাহে যিহেতু পোষ্টৰ সংখ্যাও কম আছে। চ' 221ৰ আশে পাশে থাকিব লাগে। এছ চিৰ পোষ্ট আছে 12টা। ইয়াৰ ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্টত আহিছিলে 206.795, আৰু ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্টত ভালেখিনি কমিল 203.952, যিহেতু এছ চিৰ বেছি মানুহ নাই। চ' দেখা গ'ল ইয়াত 2.843 কমিছে। চ' ইয়াত এক্সপেক্টেড কাট অফ 200ৰ আশে পাশে আহি যাব লাগে থাৰ্ড প্ৰভিজনেল মেৰিট লিষ্টত। চ' এছ টি প্লেইনছৰ ক্ষেত্ৰত কৈছোঁ 19টা পোষ্ট আছিলে। চ' ইয়াৰ ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্টত আছিলে 199.800, আৰু ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্টত 199.63। বেছি এটা নকমিল যিহেতু পোষ্টৰ সংখ্যাও কম, মানুহৰ সংখ্যাও বেছি, কেণ্ডিডেটছৰ সংখ্যাও বেছি, ঠিক আছে? চ' ইয়াৰ ডিফাৰেঞ্চ আহিছে 0.167, ঠিক আছে? চ' ইয়াৰ এক্সপেক্টেড কাট অফ মই 198 দি দিছোঁ, 198ৰ আশে পাশে থাকি যাব লাগে। আৰু পি ডাব্লিউ ডিৰ পোষ্টৰ সংখ্যা আছিল 30টা পদ আছিলে। ইয়াৰ ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্টত আহিছিলে 189.700, আৰু ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্টত আহিছিল 186.250, ঠিক আছে? চ' ইয়াৰ ডিফাৰেঞ্চ হ'ল 3.45। চ' ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্টত আছিল 189, আৰু তলত ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্টত 186। চ' কমিল কিমান? 3.45, প্ৰায় 4 কমিছে। চ' এক্সপেক্টেড কাট অফ এটা দি দিছোঁ মই আপোনালোকক 183। চ' নেক্সট লিষ্টত 183 আশে পাশে থাকিব লাগে। চ' ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু যদি কিবা নতুন ডিষ্ট্ৰিক্ট লাগে মোক জনাব, নতুন ভিডিঅ' পাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি দিব।